হেল্ল' ফ্ৰেণ্ডছ, এয়া চাওক আমাৰ ঘৰত এইবাৰ হালধীয়া গোলাপ ফুলিছে। এয়া চাওক, যোৱাবাৰো ফুলিছিলে বাৰু, কিন্তু যোৱাবাৰ ভিডিঅ' কৰিবলৈ নহ'ল, এইবাৰ কৰিছোঁ। ৰঙা বা বগা গোলাপ ফুলতকৈ এই হালধীয়া ফুলপাহ পাহিবোৰ বহুত টান হয় আৰু পাতখিনিও অলপ ডাঙৰ ডাঙৰ মজবুত, আৰু পাহিবোৰ সহজে সৰি নাযায়, বহুত দিনলৈকে থাকে, সোনকালে ফুলপাহ মৰহি নাযায়। বাকী ৰঙা বা বগা গোলাপ সোনকালে পাহিবোৰ সৰি পৰে, কিন্তু এই হালধীয়া গোলাপৰ পাহিটো ইমান সহজে সৰি নপৰে। এয়া চাওক, গুৰিৰ পৰা মই দেখুৱাই দিছোঁ, একো সাৰো দিয়া নাই, এনেকৈয়ে হৈছে। এয়া আৰু এইফালে চাওক, এয়া বগা নাৰ্জী গছ, নাৰ্জী ফুল এয়া ফুলিছে, কেইবাপাহো ফুলিছে বাৰু, 3পাহমান ফুলিছে। এইপাহ এপাহ, এইপাহ এপাহ, বহুত ফুলে এযোৰ চব, ইমান ধুনীয়া। বহুত ওপৰত ফুলি আছিলে, মই ডালটো হাওলাই পেলাই আনি ভিডিঅ' কৰিছোঁ। এয়া এয়া দেখিছেনে, বৰ ধুনীয়া লাগে দেখিবলৈ। ক্ষমা কৰিব, এইখিনিতে মই মোৰ ভুলটো শুধৰাই দিওঁ, মই বগা নাৰ্জী বুলি ক'লোঁ, আচলতে বগা জবা ফুলহে। আৰু এইফালে ৰঙা গোলাপো ফুলি আছে। এয়া ৰঙা গোলাপ বাৰু বহুতৰে ঘৰত থাকেই, এই বহুত ফুলিছে, বহুত হয় আমাৰ ঘৰত। ৰঙা গোলাপ যদিও সকলোৰে ঘৰতে থাকেই, তথাপিতো ইয়াৰ সৌন্দৰ্য বাকী সকলো ফুলতকৈ বেলেগ নহয়নে? কিমান ভাল লাগে ৰঙা গোলাপ ফুলপাহ দেখিলে। আৰু এইফালে এয়া সৰিয়হ ফুলি আছে, এয়া গুটি ধৰিব আৰু ধৰিছেই, বেছি নহয় অকণমান। আৰু এইফালে এইটো কি ফুল হয় জনাবচোন, নামটো কি ভালকৈ নাজানো বাৰু। এইবাৰ প্ৰথম ফুলিছে, কেইবাপাহো শুকায়ে গ'ল মৰহি, এতিয়া আকৌ এয়া এই 3পাহ ফুলিছে আৰু ফুলিব চাগে।